ঐতিহাসিক সিদ্ধান্তরে মাস্টার স্ট্রোক দিব মোদী সরকারে। সংসদর বিশেষ অধিবেশনত লব বৃহৎ সিদ্ধান্ত। সংসদত লব পৰা সিদ্ধান্তলৈ সাজু হবলৈ নির্দেশ অসম বিজেপিক। 1925ত প্রতিষ্ঠা হওয়া রাষ্ট্রীয় স্বয়ং সেবক সংঘ, তার পিছৰ পৰ্যায়ত জনসংঘ আৰু ইয়াৰ পিছত জন্ম হোৱা বিজেপিৰ যিকোনো এটা সপোন পূৰা হ'ব পাৰে আহি থকা সংসদৰ বিশেষ অধিৱেশনত। ৰাষ্ট্ৰক দিয়া প্ৰতিশ্ৰুতি পূৰণ কৰিবলৈ অগ্ৰসৰ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰ। 2019ৰ পূৰ্বে এক দেশ এক পতাকাৰ বাবে আৰ্টিকল 370ক লৈ বৃহৎ সিদ্ধান্ত লোৱা চৰকাৰখনে এইবাৰ ল'ব পাৰে আন এক বৃহৎ সিদ্ধান্ত। জনসংঘৰ পৰা বিজেপিলৈ অখণ্ড ভাৰত, হিন্দু ৰাষ্ট্ৰ, এক দেশ এক আইন, এক দেশ এক নিৰ্বাচন, এনেধৰণৰ বহুকেইটা সপোন আছিল আৰু তাৰ লগতে বহু প্ৰতিশ্ৰুতিও দিছিল বিজেপিয়ে। ইয়াৰ ভিতৰত কিবা এটা প্ৰতিশ্ৰুতি অহা যি সংসদ আছে সেই সংসদৰ অধিৱেশনত বিজেপিয়ে গ্ৰহণ কৰিব, যাক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসম বিজেপিৰ যিসকল বিষয়ববীয়া আছে সকলোকে সাজু হ'বলৈ কৈছে। এক দেশ এক আইন নে এক দেশ এক নিৰ্বাচন, হিন্দু ৰাষ্ট্ৰ নে অখণ্ড ভাৰত, নে ইণ্ডিয়াক ভাৰত কৰিব, ইয়াৰ ভিতৰতে কোনোবা এটা বৃহৎ সিদ্ধান্ত কাৰ্যকৰী হ'ব পাৰে। 18ৰ পৰা 22 ছেপ্টেম্বৰলৈ চলিবলগীয়া সংসদৰ বিশেষ অধিৱেশনত মঙলবাৰে অসম বিজেপিৰ বিষয়ববীয়া বৈঠকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, সভাপতি ভৱেশ কলিতাই বিষয়ববীয়া বৈঠকত সকলো বিষয়ববীয়াকে এনে সম্ভাব্য বৃহৎ সিদ্ধান্তলৈ সাজু হ'বলৈ জনাইছে আহ্বান। বৈঠকত এইদৰে কোৱা হৈছে, সংসদৰ অধিৱেশনখন বৰ গুৰুত্বপূৰ্ণ, অধিৱেশনৰ পিছতে সলনি হ'ব পৰিৱেশ, কি হ'ব পাৰে তেনেহ'লে এই সিদ্ধান্ত, এক দেশ এক নিৰ্বাচনৰ দিশেই আগবাঢ়িব নেকি দেশ, একেখন বৈঠকতে বিজেপি নেতাক নেতাগিৰি কৰাৰ আহ্বান মুখ্যমন্ত্ৰীৰ। নেতাগিৰি আপুনি ভালেই পাওক বা বেয়া পাওক, কিন্তু এই নেতাগিৰিকে কৰিবলৈ দিছে এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। চৰকাৰৰ আঁচনি, বিশেষকৈ অৰুণোদয়, আত্মসহায়ক গোট, ৰেচন কাৰ্ড, প্ৰধানমন্ত্ৰী আৱাস যোজনা আদি দিয়াৰ ক্ষেত্ৰত সকলো বিষয়ববীয়াক নেতাগিৰি কৰি আঁচনি ৰূপায়ণত আগভাগ ল'বলৈ দিছে মুখ্যমন্ত্ৰীয়ে। বিষয়ববীয়ালৈ স্পষ্ট বাৰ্তা, হিতাধিকাৰীয়ে অনুভৱ কৰিব লাগিব সকলো বিজেপিয়ে দিয়া বুলি। ডাঙৰ কথাটো হ'ল সংসদৰ বিশেষ অধিৱেশনত জনসংঘৰ দিনৰ পৰা থকা কি সেই বিশেষ প্ৰতিশ্ৰুতি, যি প্ৰতিশ্ৰুতি বিজেপিয়ে এইবাৰ পূৰণ কৰিব, যি বিবেচিত হৈ ৰ'ব ৰাজনৈতিক মাষ্টাৰ ষ্ট্ৰোক হিচাপে। সময় অপেক্ষাৰ। কেমেৰাত প্ৰভাস সিঙৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।